নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিম এটা সুন্দৰ বিউটি টিপছ। সেইটো হৈছে আমাৰ ভৰিকেইখন কেনেকৈ আমি সুন্দৰ কৰি ৰাখিব পাৰোঁ, তাৰে এটা সুন্দৰ টিপছ। বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ আপোনালোকক অসমীয়া চেনেল অৰ্থাৎ আপোনালোকৰে চেনেল ডেইলি টিপছলৈ। আহকচোন আমি কেনেকৈ ঘৰুৱা উপায়েৰে পাৰ্লাৰলৈ নোযোৱাকৈয়ে অতি সহজতে কেনেকৈ আমি ভৰি দুখন ঘৰুৱা সামগ্ৰীৰে সুন্দৰ কৰি ৰাখিব পাৰোঁ, তাৰে এটি সুন্দৰ টিপছ এই ভিডিঅ'টিত জানো। মই যেনেকৈ কৈছোঁ তেনেকৈ আপুনিও কৰি যাওকচোন, চাব আপোনাৰ ভৰিকেইখন কিমান সুন্দৰ হৈ পৰিছে, আপোনাৰ দেখি নিজে আচৰিত হৈ যাব। সৰ্বপ্ৰথমে আপুনি কি কৰিব, এক নম্বৰ টিপছ, অলপ কপাহ ল'ব, তাতে নখপলিচ ৰিমোভাৰ যি আমি বজাৰত পাওঁ সেই নখপলিচ ৰিমোভাৰ সেই কপাহ টুকুৰাত লগাই আপোনাৰ নখখিনি, যদি নখপলিচ আছে তেতিয়াহ'লে সুন্দৰকৈ চাফা কৰি ল'ব। ছেকেণ্ড ষ্টেপ আপুনি কি কৰিব, সুন্দৰকৈ এটা বাচন ল'ব, যিটো বৰ্তনত আপুনি আপোনাৰ ভৰি দুখন সুন্দৰকৈ যাতে সৰু গাঁঠিলৈ কৰি পৰাকৈ পানীখিনি আপুনি তিয়াই থ'ব পাৰে, তেনেকুৱা জোখৰ এটা বাচন ল'ব। তাতে আপুনি সিমান জোখত গৰম পানী ল'ব, গৰম পানী ইমান গৰম নহয়, কুহুমীয়া গৰম পানী ল'ব। লৈ তাতে আপুনি এটা নেমুৰ এটুকুৰা, এটা নেমুৰ এটুকুৰা ৰস তাতে দি দিব, কমচে কম 3-4 চামুচ নেমু ৰস দি দিব। নেমু ৰস দিয়াৰ পিছত সেইখিনি পানীতে আপুনি 2 চামুচ বেকিং চ'দা দিব। বেকিং চ'দা নহ'লেও যিটো আমি বজাৰৰ পৰা কিনি আনো চ'দা খাৰ আমি খাওঁ, সেই চ'দা খাৰ হ'লেও হ'ব, আপুনি 2 চামুচ সেই পানীখিনিতে দি দিব। তাৰপাছত সেই পানীখিনিতে আপুনি 2 চামুচ নিমখ দিব। তাৰপাছত আপুনি যি শ্বেম্পু ব্যৱহাৰ কৰে, যি শ্বেম্পুৱেই হওক, এইটো শ্বেম্পুৱে ল'ব লাগিব বুলি কথা নাই, যিকোনো শ্বেম্পু হ'লেই হ'ল, তাতে আপুনি 4 চামুচ শ্বেম্পু দিব। তাৰপাছত সুন্দৰকৈ মিশ্ৰণখিনি মিহলাই ল'ব আপোনাৰ হাতৰ সহায়ত। সেই পানীখিনিত এতিয়া আপোনাৰ ভৰি দুখন তিয়াই থওক, সম্পূৰ্ণ 20 মিনিট আপুনি এই পানীখিনিত আপোনাৰ ভৰি দুখন তিয়াই ৰাখিব। মাজে মাজে আপুনি ভৰি দুখন ঘঁহিব, আকৌ দিব, আকৌ এনেকৈ ঘঁহিব, আকৌ থ'ব, এনেকৈ কণ্টিনিউ আপুনি 20 মিনিট থ'ব। 20 মিনিটত আপুনি 3 বাৰমান ভৰি দুখন মোহাৰিব, মোহাৰি সম্পূৰ্ণ 20 মিনিট যেতিয়া হ'ব তেতিয়া আপুনি ভৰি দুখন উঠাই আনিব সেই পানীৰ পৰা। সুন্দৰকৈ ভৰিকেইখন মোহাৰি ল'ব। এতিয়া আহক 3 নম্বৰ ষ্টেপলৈ। 3 নম্বৰ ষ্টেপৰ কাৰণে আপুনি ল'ব এটা চাফা বাতি ল'ব, তাতে আকৌ পুনৰ 2 চামুচ চ'দা ল'ব, চ'দা খাৰ ল'ব। লৈ তাতে 4 চামুচ আপুনি নেমু ৰস দিব, দি সুন্দৰকৈ পেকটো মিহলাই ল'ব। লৈ এডাল টুথব্ৰাছ ল'ব, সেইখিনি ব্ৰাছডালত লগাই আপুনি আটাইকেইটা নখ সুন্দৰকৈ মাছাজ কৰি কৰি চাফা কৰি পেলাব ব্ৰাছডালৰ সহায়ত, সেই মিশ্ৰণখিনি লগাই। কেৱল নখকেইটাই নহয়, আপোনাৰ গেৰুৱা ভৰিৰ ছাইডকেইটা, সেইখিনিত যিখিনি ডেড স্কিন আছে সেইখিনি আঁতৰ কৰিব এইখিনিয়ে। গতিকে আপুনি ব্ৰাছডালেৰে গোটেই ভৰিখন মোহাৰি মোহাৰি আপুনি এই পেকটো লগাব। তাৰপাছত সুন্দৰকৈ ভৰিকেইখন মোহাৰি ল'ব। লৈ আপুনি যিকোনো ক্ৰীম, যি ক্ৰীম ব্যৱহাৰ কৰে আপুনি হাত ভৰিত, বডি লোচনে হওক বা যিকোনো ক্ৰীম, আপুনি গোটেই নখকেইটাত পুনৰ লগাব। লগাই সেই প্ৰথম যেনেকৈ লৈছিলোঁ পানীখিনি, সেই পানীতে পুনৰ আপুনি ভৰিকেইখন তিয়াই থ'ব, কমচে কম 5 মিনিটৰ কাৰণে আপুনি তিয়াই থ'ব। তাৰপাছত 5 মিনিটৰ পিছত ভৰিকেইখন উলিয়াই আনিব, আনি সুন্দৰকৈ মোহাৰি ল'বলৈ। আপোনাৰ যদি ডেড স্কিন আঁতৰোৱা নখৰ সেই পিনডাল আছে আপুনি সেইডালে কৰিব, নহ'লে এডাল আপুনি বাঁহৰ সুন্দৰকৈ শলা ল'ব, সেই শলাডালে আপোনাৰ নখত যিমানখিনি বেয়া ছাল আছে ওপৰলৈ ওলাই থকা মলি, সেইখিনি কুমলি একদম কোমল হৈ থাকে, আপুনি সেইখিনি সেই মাৰিডালেৰে আঁতৰাই পেলাব। তাৰপাছত আপুনি এটা চাফা বাতি ল'ব, তাতে 4 চামুচ দৈ ল'ব, যিকোনো দৈ হ'লেই হ'ব, আপুনি 4 চামুচ দৈ ল'ব। লৈ তাতে অকণমান হালধি মিহলাব, মিহলাই সেই মিশ্ৰণখিনি আপোনাৰ ভৰি দুখনত লগাব, একদম এটা পেকৰ নিচিনাকৈ এপ্লাই কৰিব। এইখিনি লগাই সম্পূৰ্ণ 15 মিনিটে আপুনি এনেকৈ ভৰি দুখন থাকিবলৈ দিব। 15 মিনিটৰ পিছত চাফা পানী লৈ ভৰি দুখন ধুই পেলাব। সুন্দৰকৈ ভৰিকেইখন ধুই লোৱাৰ পিছত আপুনি আপোনাৰ ভৰিত ভেচলিন লগাব, যদি আপোনাৰ ওচৰত ভেচলিন নাই তেতিয়াহ'লে নাইট ক্ৰীম যি আছে আপোনাৰ ওচৰত সেয়াকে লগাব।
সুন্দৰকৈ লগাব। তাৰপিছত আপুনি মন পচন্দৰ নখ পলিচ ল'ব আপোনাৰ নখত। দেখিব আপোনাৰ ভৰিকেইখন কিমান সুন্দৰ বগা আৰু উজ্জ্বল হৈ পৰিছে। ভিডিওটি চাই কেনে লাগিল জনাবচোন। যদি ভাল লাগিল তেনেহ'লে লাইক কৰিব, আৰু এইখিনি ব্যৱহাৰ কৰি আপোনাৰ ভৰিকেইটা যদি সুন্দৰ হৈ পৰে তেতিয়াহ'লে মোক কমেণ্টত জনাবলৈ নেপাহৰিব। চেনেলটি ছাবস্ক্রাইব কৰিব, মই ভিডিঅ' আপলোড কৰাৰ লগে লগে যাতে আপোনাৰ ওচৰত ন'টিফিকেশ্যন পায় তাৰ কাৰণেও ছাবস্ক্রাইবৰ কাষত থকা বেল আইকনটো টিপি থ'ব। আজিলৈ আহোঁ, পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে নমস্কাৰ।